এশিয়ান গেমছত ৰূপৰ পদক লাভ কৰাৰ পিছত অসমত লাভলীনা বৰগোহাঁই পুৱাই গুৱাহাটীত উপস্থিত হ'ল লৌহকন্যা লাভলীনা বিমানবন্দৰ জিলা প্ৰশাসনৰ তৰফৰ পৰা আদৰণি জনোৱা হয় খেলুৱৈগৰাকীক এয়া আমি দেখুৱাইছোঁ বিমানবন্দৰৰ দৃশ্য কিছু সময় পূৰ্বে কংগ্ৰেছ বিমানবন্দৰত আহি উপস্থিত হয় লৌহকন্যা লাভলীনা বৰগোহাঁই উল্লেখযোগ্য যে আগন্তুক পেৰিছ অলিম্পিকৰ বাবে ইতিমধ্যে যোগ্যতা অৰ্জন কৰিছে লাভলীনাই আৰু এই বিমানবন্দৰত আদৰণি জনোৱা হয় লাভলীনা এছিয়াত ৰূপৰ পদক লাভ কৰাৰ পাছত এয়া স্বভূমিত লৌহকন্যা লাভলীনা বৰগোহাঁই বিমানবন্দৰত প্ৰশাসনৰ তৰফৰ পৰা এইদৰে উষ্ম আদৰণি জনোৱা হয় লৌহকন্যা ভাল লাগিছে বহুত বেছি ভাল লাগিছে যেতিয়াই এটা মেডেল লৈ উভতি আহোঁ এটা বেলেগ পৰিৱেশ দেখিবলৈ পাওঁ বহুত বহুতেই বেছি ভাল লাগিছে আৰু যিহেতু এছিয়ান গেমছ মোৰ প্ৰথমবাৰ আছিলে লগতে কোৱালিফিকেশ্যন আছিলে তাৰ বাবেও বহুত ইম্পৰ্টেণ্ট আছিলে তাত গৈ আজি সফল হৈ আহিব পাৰিছোঁ নিশ্চয় ভাল লাগিছে 75 যিহেতু মোৰ লাষ্ট ৱৰ্ল্ড চেম্পিয়নশ্বিপ আৰু এছিয়ান চেম্পিয়নশ্বিপতো মই 75 খেলিছিলোঁ তো মোৰ কাৰণে এতিয়া এইটো অকণমান কমফৰ্টেবল হৈ গৈছে 75 কিন্তু চেলেঞ্জেছটো বহুতখিনি আহিছিলে যিহেতু এটা কম্পিটিশ্যন খেলিব যাওঁ যেতিয়া বহুতখিনি ডিচিপ্লিন মেইনটেইন কৰিব লাগে বহুতখিনি বস্তু চাব লাগে সৰু সৰু বস্তু মেটাৰ কৰে যিহেতু সকলোৱে বহুত হেল্প কৰিলে আমাৰ অসম গভৰ্ণমেণ্ট আৰু আমাৰ এছ'চিয়েশ্যন ফেডাৰেশ্যন সকলোৱে বহুতেই বেছি সহায় কৰিছিলে আৰু সকলোৰে ছাপৰ্টৰ কাৰণেহে আজি মই ইয়াত পাবলৈ সক্ষম হৈছোঁ কাৰণ এটা ডাঙৰ কম্পিটিশ্যন খেলিব যেতিয়া যায় বহুতখিনি বস্তু মেটাৰ কৰে সেই সকলোখিনি বস্তু পাবলৈ সক্ষম হৈছোঁ কাৰণে মই আজি সফল হ'ব পাৰিছোঁ বহুত বেছি প্ৰেছাৰ আছিলে কাৰণ মই ভাবিছিলোঁ যে প্ৰথম কোৱালিফিকেশ্যনটোতেই যদি হৈ যায় তেতিয়া মই এটা ভাল টাইম পাম পেৰিছৰ কাৰণে প্ৰিপেৰেশ্যনৰ কাৰণে আৰু প্ৰথমবাৰতে যেতিয়া কোৱালিফাই হ'লোঁ আৰু এতিয়া যাতে মই ভালকৈ পেৰিছৰ কাৰণে প্ৰিপেৰেশ্যন কৰিব পাৰোঁ আৰু তাত যাতে মই ভাল কৰিব পাৰোঁ তাৰে চেষ্টা থাকিব নিশ্চয় সেইটোৰেই আশা আছে তাৰ কাৰণেই লাগি আছোঁ আৰু তাৰ কাৰণেই এতিয়া প্ৰিপেৰেশ্যন কৰা হ'ব এটাই লক্ষ্য যাতে মই যিহেতু এবাৰ মেডেল আনিছোঁ নিশ্চয় মই নিজকে জানো যে মই পাৰিম কৰিব নিশ্চয় মই গ'ল্ডৰেই চেষ্টা কৰিম লাভলীনা এইফালে লাভলীনা কে উঠা হল নাই